এইবাৰৰ বানৰ অৱস্থালৈ নামনি অসমত এইকেইদিন বান পৰিস্থিতি অধ্যয়ন কৰিবলৈ সঘনাই অহা যোৱা কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ৰাজ্যত গৰাখহনীয়াৰ ভয়াৱহতা কি সেয়া যদি জানিব বিচাৰে তেনেহ'লে টেলিভিজনৰ কাষৰ পৰা চকু আঁতৰণ কৰিব। ঢকুৱাখানাৰ দৃশ্য এয়া। নদীৰ বহু নিলগত এই ঘৰটো আছিল, কিন্তু ক্ৰমাৎ নদীৰ জলপৃষ্ঠ আগুৱাই আহিল। ঘৰটোৰ কাষলৈ পানী আহিল। ইয়াৰ পিছতেই কেনেকৈ আৰম্ভ হৈছে গৰাখহনীয়া? কেমেৰাৰ সন্মুখত এই ঘৰটো লাহে লাহে খহি পৰিল। আৰু নৈত জাহা গ'ল। ঢকুৱাখানাত গৰাখহনীয়াৰ ভয়াৱহ ৰূপ মন কৰক। কিদৰে নৈয়ে মাটি খহাইছে ভালকৈ চাওক। এইদৰে গৰাখহনীয়ে প্ৰতি বছৰৰ দৰে এইবাৰো সমগ্ৰ অসমত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে। একে অৱস্থাত সমগ্ৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত ভয়ানক ৰূপত বানে ৰূপ লৈছে। নামনি অসমৰ বান পৰিস্থিতি পৰ্যবেক্ষণত ব্যস্ত মুখ্যমন্ত্ৰী। বৃহস্পতিবাৰৰ দিনটোত সোণোৱাল ব্যস্ত নামনি অসমত। জলসম্পদ মন্ত্ৰী কেশৱ মহন্তক লগত লৈ ধ্বংসপ্ৰাপ্ত মথাউৰি পৰিদৰ্শন। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক এইদৰে দেখা গৈছিল মঙলদৈ, লগত স্থানীয় বিধায়ক আৰু একাধিক নেতা। এটা ভঙা মথাউৰি পৰিদৰ্শন কৰিব আহিব মুখ্যমন্ত্ৰী। ইয়াৰ বাবে প্ৰশাসন আগৰ পৰা তৎপৰ আছিল। বুধবাৰে নিশা এই মথাউৰিৰ ওপৰত ব্লিচিং পাউডাৰ ছটিওৱা হয়। এইদৰে বাঁহ চৌদিশে পোতা হয়। কিন্তু মথাউৰিটো ভঙাৰ সময়ত এনেধৰণে বাঁহ দেখা যোৱা নাছিল। মুখ্যমন্ত্ৰীয়ে মথাউৰি চাবলৈ আহিব। সকলো মানুহ যাতে তেওঁৰ কাষলৈ আহিব নোৱাৰে মথাউৰি দুয়োটা পাৰ এইদৰে বন্ধা হৈছিল। নিৰাপত্তাৰক্ষী সাজু কৰি ৰখা হৈছিল যাতে মুখ্যমন্ত্ৰীৰ কাষলৈ মথাউৰিক ভাঙাৰ ফলত ক্ষতিগ্ৰস্ত হোৱা লোক আহিব নোৱাৰে। মুখ্যমন্ত্ৰীয়ে পৰিৱেশ পৰিস্থিতি অধ্যয়ন কৰি এটা সময়ত বিদায় লয়। মুখ্যমন্ত্ৰী উপস্থিত হৈ ৰঙিয়াত ভগ্ন মথাউৰি পৰিদৰ্শন কৰে সোণোৱালে। লগত জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত। ৰঙিয়াৰ বিধায়ক তথা মন্ত্ৰী ভৱেশ কলিতাৰ সৈতে ৰঙিয়াৰ বান পৰিস্থিতি অধ্যয়ন কৰে মুখ্যমন্ত্ৰীয়ে। ৰঙিয়াতো বানে ভাঙিছে কেইবাটাও মথাউৰি। অভিযোগ মতে এইবাৰ একো একোটা মথাউৰি একো একোজন ঠিকাদাৰক নিৰ্মাণ কৰাৰ দায়িত্ব দিয়া হৈছিল, কিন্তু বৃহৎ বৃহৎ ঠিকাদাৰে কামত গাফিলতি কৰিছে। এনে বহু তথ্য DY365ৰ হাতত আহি পৰিছে। স্বাধীনতা যোৱা 70 বছৰে কোনো প্ৰধানমন্ত্ৰী এনেধৰণে বলিষ্ঠতাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ বানপানী গৰাখহনীয়াৰ ভূমিস্খলনৰ সমস্যাটোৰ স্থায়ী সমাধানৰ বাবে শক্তিশালী পদক্ষেপ লোৱা নাছিল। গতিকে আমি আশাবাদী ইয়াৰ যোগেদিহে আমি স্থায়ী সমাধানৰ সূত্ৰ আৱিষ্কাৰ কৰিব পাৰিম। আৰু ঘোষণা কৰিব ইতিমধ্যেই বগৰীবাৰীত যিটো কাম হৈছে ততাতৈয়াকৈ আমি ধন মোকলাই দিছোঁ। যিখিনি টকা দৰকাৰ সেই টকা তাতে ব্যয় কৰা হ'ব। য'ত যিখিনি হৈছে সেইখিনি আমি পুনৰ মেৰামতি কৰাৰ কাম হাতত লৈছোঁ। আজি যিটো মূল ঠাইত ভাঙিছে সেইটো আজি ৰাতিপুৱাৰ পৰা কাম আৰম্ভ হৈছে। গতিকে আমি মানে জলসম্পদ বিভাগৰ তৰফৰ পৰা যিখিনি ব্যৱস্থা ল'ব লাগে ল'ম। আচলতে যিমানখিনি ভাঙিছে 13টা মাথাউৰি 20 ঠাইত ভাঙিছে জলসম্পদ বিভাগৰ। মুখ্যমন্ত্ৰী আৰু কেশৱ মহন্তই যেতিয়া বান পৰিস্থিতি অধ্যয়ন কৰিবলৈ আহিছিল সেই সময়ত সুদূৰ অসম ছাত্ৰ সন্থাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল। আচুৰ অভিযোগ, যি স্থানত মথাউৰি ভাঙিছে সেই স্থান পৰিদৰ্শন কৰিবলৈ যোৱা নাই মুখ্যমন্ত্ৰীয়ে।
মুখ্যমন্ত্রী গৰাকীৰ যি ৰঙালৈ আহিব কিন্তু যত মাথৰি ভাঙিছে যত মাথৰি ভাঙি মানুহে এতিয়াও শিবিৰ পাতি আছে তালৈকে কিন্তু যোৱাৰ বাবে তেখেতে কোনো ধৰণৰ তেখেতৰ ব্যৱস্থা তেখেতসকলৰ নাই গতিকে আমি মুখ্যমন্ত্রী গৰাকীক ক'ব বিচাৰিছোঁ কেৱল আপুনি ৰাইজক দেখুৱাই কেৱল বানপীড়িত অঞ্চলক অঞ্চল পৰিভ্ৰমণ কৰাৰ নামত আমি নাটক যি কৰিব বিচাৰিছে নাটক বন্ধ কৰক প্ৰকৃতাৰ্থত যত মাথৰি ভাঙিছে সেই ঠাইলৈ গৈ তাৰ মানুহৰ যি দুৰ্দশা সেই দুৰ্দশা আপুনি অনুভৱ কৰাৰ বাবে আমি ছাত্ৰ সন্থাৰ তৰফৰ পৰা দাবী জনাইছোঁ উল্লেখযোগ্য যে এইকেইদিন নামনি অসমৰ বান পৰিস্থিতি পৰ্যবেক্ষণত ব্যস্ত আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ব্যুৰো ৰিপৰ্ট DY365